ডিব্ৰুগড়ৰ বাইদেউ হোটেলৰ কথা হয়তো আপোনালোকে সকলোৱে শুনিছে। বহুত বেছি ফেমাছ হয়, মানুহৰ ভিৰ লাগি থাকে আৰু ইয়াৰে গাহৰি মাংস লগতে ছাগলী মাংস মটন খাবলৈ বহুত দূৰৰ পৰা মানুহ আহে আৰু বাইদেউসকলে ধুনীয়াকৈ খুৱায়। মোকনো কি কি খোৱালে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। মই মানে গাহৰি মাংস খাই ন আল্টিমেট পালোঁ। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। হেল্ল' এভৰিৱান, মই ধ্ৰুৱ আৰু ৱেলকাম বেক টু মাই চেনেল। এটা মজা আৰু ইণ্টাৰেষ্টিং ভিডিঅ'লৈকে স্বাগতম জনাইছোঁ। তো থাম্বনেইল আৰু টাইটেল লেখা আপোনালোকে ধৰিব পাৰিছে, মই যিহেতু বহুত দিনৰ পৰা ডিব্ৰুগড়ত আছোঁ আৰু ডিব্ৰুগড়ৰ পৰা মজা মজা ফুড ব্লগ আপোনালোকৰ মাজলৈকে লৈ আহিবলৈ চেষ্টা কৰিছোঁ। আৰু ডিব্ৰুগড় এখন বহুতেই বেছি ফেমাছ হোটেল আছে, নামটো আপোনালোকে গমেই পাইছে, বাইদেউ হোটেল। একচুৱেলি গাড়ী মটৰ বহুত চলিছে, ডিব্ৰুগড় ইউনিভাৰ্চিটি একদম কাষতে হয়। আপোনালোক যিসকল ডিব্ৰুগড় ছাইডৰ হয় বা ডিব্ৰুগড় ফালে আহিছে, আপোনালোকে বাইদেউ হোটেলৰ কথা নিশ্চয় জানে সকলোৱে। আৰু যদি আপোনালোক ইয়াতে অহা নাই বা গম নাপায় বাইদেউ হোটেলৰ কথা, মই জনাই দিওঁ, ইয়াতে এখন বহুত বেছি ফেমাছ, বিশেষকৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ একদম কাষতে আছে বাইদেউ হোটেল। মোৰ সন্মুখত দেখিবলৈ পাইছোঁ এইখনে বাইদেউ হোটেল, মই গোটেইখিনি দেখাইছোঁ। আৰু ইয়াতে দুপৰীয়া মানে এটামান বজাৰ পৰা চাৰিটামান বজালৈ মানুহৰ ভিৰ মানে নকমেই, মানে টেবুল পূৰা খালীয়ে নাথাকে, লাইন পাতিব লগা হয়। কিয়নো ইমান ফেমাছ, কি কি খানা ইয়াতে এভেইলেবল হয়, গোটেইখিনি আপোনালোকৰ মাজলৈকে লৈ বিবেক দা আপোনালোকে ভিডিঅ'বিলাকত দেখিছে। আৰু এইফালে আছে দাদা মিণ্টু দা, ইয়াত বহুত টেষ্টি, ধুনীয়া, মই বহুত আগৰ পৰাই খাই থাকোঁ। ইয়াৰে কোনটো বস্তু ভাল লাগে আপোনাৰ? ইয়াত আপোনাৰ মেইনটো হ'ল পৰ্ক, পৰ্কটো বহুত। আৰু এইফালে আছে আমাৰ বাইদেউ হোটেলৰ, বাইদেউ হোটেলৰ ভতিজা বুলি ক'বলৈ একচুৱেলি এখেতসকলৰ ঘৰৰে হয়। তুমি স্পেচিয়েলি ইয়াৰে কি খাই ভাল পোৱা? ইয়াত বিশেষকৈ গাহৰিটো চলে, আপোনাৰ ঘৰুৱাভাৱে চব্জি তব্জিটো পাব। হয়, মানুহে ইয়াতে আটাইতকৈ বেছি কোনটো খায়? তামোল পাণৰো সুবিধা আছে আৰু ভিতৰতো আপোনালোকে টাইম দেখিবলৈ পাইছে। এতিয়া হ'ল 11:41 আৰু মানুহ আহিছে ইতিমধ্যে। তো লাহে লাহে মানুহৰ ভিৰ একদম ষ্টাৰ্ট হৈ যাব, বিশেষকৈ 11:30 বজাৰ পৰা। আৰু এইফালে আছে বাইদেউ, নমস্কাৰ দেই। আপোনালোকে যিসকলে বাইদেউ হোটেলত আহিছে এখেতক হয়তো নিশ্চয় জানে, ভালনে আপোনাৰ? ভাল ভাল, অ'কে। আৰু গাইছ দেখিবলৈ আছে ইয়াতে এনেকুৱা বহা সুবিধা আছে ধুনীয়াকৈ, আৰু সকলো বাইদেউসকলে কাম কৰে। তো ব্ৰ ভিতৰত একদম, তো এতিয়া ভিতৰত মানে কিটচেনটো দেখাই আছোঁ আৰু বাইদেউসকলক দেখাই আছোঁ সকলোকে। লেটছ গ' চাফ চিকুণকে ৰাখে, এইটো বস্তু ভাল লাগিছে। আৰু ইয়াতে কি আছে বাইদেউ? আটাইতকৈ ভাল লাগিছে এইটো দেখা পায়, মানে দেখাতে দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে। তো খাব লাগিব বাৰু বঢ়িয়াকে। তো এটা বস্তু মোৰ ভাল লাগিছে ইয়াৰে, যিটো হাইজিন আটাইতকৈ বেষ্ট পাইছো, মানে পুৰা চাফ চিকুণ। আৰু এইফালেও আছে বাইদেউসকল, নমস্কাৰ দেই আপোনালোকক। আৰু ইয়াতে থালি ৰেডি হৈ গৈছে, এইখন থালিৰ দাম 70 টকা ন, 60 টকা, 70, 70 টকীয়া থালি ফেচ থালি আপোনালোকক লৈ দেখাই আছোঁ বাৰু। দেখিবলৈ পাইছে এইটো কাষ্টমাৰৰ কাৰণে ৰেডি হৈ গৈছে। আৰু ইয়াতে গোটেই ভাত দাইল গোটেইখিনি ৰাখিছে ন, ৰেডি কৰা হয়। মানে এটা বস্তু মোৰ ভাল লাগিলে, মানে সেইফালে হ'ল মাংস, মাছ মাংস, আৰু এইফালে ভেজিটেৰিয়ান। মানে ইয়াতে দুটা পাৰ্ট আছে, সেইটো ৰুমত আছে মাছ মাংস আৰু এইফালে আছে ভেজিটেৰিয়ান। ভাল লাগিছে বস্তুটো, মানে বেলেগ বেলেগকৈ দিয়া। আৰু এইফালে খানাবোৰ বনোৱা হয়, কটা হয়। আচ্ছা আচ্ছা, মানে এইফালে খানাবিলাক বনোৱা হয় বাইদেউ, তেনেকৈ মানে ইয়াত বনোৱা হয়। আৰু দাদাসকল আছে সকলোকে নমস্কাৰ সকলোকে দেই। মাছ মাংসবোৰ বনোৱা নহয়, চব্জিবোৰ বনোৱা হয়, কটা হয়। আচ্ছা, চব্জিবোৰ ইয়াতে বনোৱা হয়, কটা হয় আৰু মাছ মাংস কি সেই ৰুমটোত বনোৱা হয়। মানে বাইদেউক এটা কথা সুধিলোঁ, ইয়াতে আটাইতকৈ মানুহে কোনটো খাই ভাল পায়? গাহৰি আৰু হাঁহ খাই ভাল পায়, অ'কে অ'কে। আৰু এইফালে বাইদেউসকল আছে, আপোনালোকে কি খাই ভাল পায়? মাছৰ আইটেম তিনিটা আছে ন বাইদেউ? মাছৰ আইটেম তিনিটা আছে, মই কিন্তু এটাই লৈ লৈছোঁ, সৰু মাছো থাকে। মানে বহুতকেইটা আইটেম ইয়াতে এভেইলেবল হয়, কিন্তু ধৰক মাছ ইমানটো খোৱাটো ইম্পচিবল, আৰু এখেতসকলে নাখায়। তো মই অকলে মিছা মিছি এইফালে মাংস চাংসখিনি আছে, তো গাহৰি ড্ৰাই আছে, এইটো চিকেন ড্ৰাই আছে, এইটো লোকেল চিকেন ন, এইটো লোকেল চিকেন আছে, এইফালে এইটো হাঁহ হাঁহ আছে, আৰু এইফালে ছাগলী ন, ছাগলী। তো এইকেইটা মাংস আছে ধুনীয়া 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 পৰ্চনত দিছে, আৰু এইটো মাছ আছে, কাৰণ মাছটো চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে। আৰু আৰু কিহেৰে কিহেৰে মাছ পোৱা যায় বাইদেউ? ৰৌ পোৱা যায়, বাহু, সৰু মাছ পোৱা যায়, সকলো পোৱা যায়। হয় হয়, তো আপোনালোকে যদি মাছ লাভাৰ হয়, ফিছ লাভাৰ হয়, আপোনালোকে বিন্দাছ সকলো ধৰণৰ মাছ পাই যাব। মোৰ সঁচাকৈ দেই, আহি পেলাই মই যিমান শুনি আছিলোঁ এইখনৰ বিষয়ে,
সচাকে ভাল লাগিছে আহি পেলাই মানে আটাইতকৈ ভাল লাগিছে ইয়াৰে যিটো ডিচিপ্লিন বা এটা হাইজিন মেইনটেইন হৈছে ন আটাইতকৈ মজা লাগিছে আপোনালোকে এইখন হ'ল ইয়াৰে ফেচ থেলি 70 টকা আৰু ইমানখিনি আইটেম আছে আৰু খানাৰ কোৱালিটি আপোনালোকে দেখিবলৈ পাইছেনে এইটো হ'ল চাটনি মানে মান ধনিয়া আৰু কি নৰসিংহ আছে চাগে আৰু এইফালে আছে চালাড আছে আলু পিটিকা আছে এয়া আছে কি বুলি কয় লাইশাক ভাজি আছে এয়া বিন ভাজি আছে এয়া ৰঙালাও আলু চব্জি আছে লগতে আলু ভাজি আছে দাইল আছে এইটো কচু আছে আৰু এইটো মিক্স ভেজ আছে মানে চব্জি এটা আছে লগত ভাত নেমু জলকীয়া আৰু এইটো আছে মানে 70 টকা হিচাপে ধুনীয়া থালি আৰু পৰা ধুনীয়া খানা আৰু এই মাছটো আটাইতকৈ ভাল লাগিছে একদম বিলাহী আৰু আলুৰে বনোৱা ধুনীয়া মাছ তো দেখিবলৈ পাইছে আৰু গাইছ প্ৰথমতে ট্ৰাই কৰোঁ মানে এইটো দেখা পাই মোৰ ভাল লাগি গৈছে তো দেখিবলৈ পাইছে গাহৰি ড্ৰাই ইমান ধুনীয়াকৈ বনাইছে ন মানে কেৰাহী যেতিয়া ৰাখি থৈ দিছে ইমান ভাল লাগি গৈছে তো এইটো প্ৰথমতে ট্ৰাই কৰোঁ ধুনীয়া লাগিছে দেখিবলৈ পাইছে ধুনীয়া এটা বাটি নৰ্মেলি আপোনালোককো এনেকৈ দিয়া হ'ব আৰু কথাটো হ'ল ধুনীয়াকৈ ফ্ৰাই কৰিছে পিঁয়াজ চিয়াজৰ লগত মছলা পাতি একো ইউজ কৰা নাই ভালকৈ ফ্ৰাই কৰিছে আৰু মেইন কথাটো হ'ল পৰ্কটো বঢ়িয়াকৈ সিজি গৈছে মানে তো গাইছ এতিয়া খাব লাগে মানে আইটেম ভালেকেইটাও আছে যিখন ভেজ থালি ল'লেই হৈ যায় পেট ভৰি যাব মানে মাছ মাংসৰ প্ৰতি ধুনীয়াকৈ বনাইছে দেখিবলৈ আছে ধুনীয়া চাউল তো দাইল আছে এইফালে মুগৰ দাইল অ'কে এনেকৈ আলু এইফালে আলু ভাজিলো আলু পিটিকা আছে এইটো মেইন আলু পিটিকা তো লেটছ গো এইফালে লাই শাক ভাজি আছে মানে যিখন ভেজ থালি আছে 70 টকাত বঢ়িয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিবিলাক ষ্টুডেণ্ট আহে বা ইয়াতে মানুহ আহে বেছিভাগ তাৰ মানুহে আহে লগতে বাহিৰৰ মানুহবিলাকেও এইফালে আহিলে খাই যায় ইয়াতে মই দেখাই আছোঁ আপোনালোকক ফিট অলপ পিছত কিন্তু যিখন ভেজ থালি 70 টকাত ঠিক ঠাক আৰু মানে ভাল লাগিছে গোটেইখিনি খানা আপোনালোকে পাই যাব চাওক বোলে আলু ভাজি চালু ভাজি মোৰ ফেভৰেট আলু ভাজি আছে বঢ়িয়া নাই আৰু এইফালে মান ধনিয়া আৰু নৰসিংহ চাগে নৰসিংহৰ চাটনি এটা আছে সুন্দৰ আৰু কৈছে এইফালে আছে কচু তো এইটো ইয়াৰে ফেমাছ হয় দেখিবলৈ পাইছে কচু অকণমান খাওঁ তো ধুনীয়াকৈ অলপ দেৰিকৈ তো ভাত অলপ দেৰিকৈ ল'ব লাগিব ভাত এইখিনি দিন হ'ব কচুটো ধুনীয়া লাগিছে কচু বাকীবিলাকতো নৰ্মেল আৰু গাইছ এইফালে আছে ব্ৰইলাৰ ড্ৰাই তো এনেকুৱা সৰু সৰু টুকুৰা ড্ৰাই আৰু ইয়াতে এইটোও চলে যিসকলে গাহৰি নাখায় তো খাইছে হয়তো কেনেকুৱা লাগে মোৰতো গাহৰি যিটো ড্ৰাই আছে টেষ্ট লাগিছে এইটো খাব লাগিব ক'ব লগা একোৱেই নাই যিসকলে এতিয়া খাইছে গমাই পায় ধুনীয়া ধুনীয়া এনেকুৱা বাতিত 5-6 পিচ মান থাকে দেখিবলৈ পাইছে সৰু সৰু টুকুৰা তো নাই আৰু গাইছ এইবাৰ হ'ল ইয়াতে লোকেল চিকেনো এভেইলেবল হয় আপোনালোকে দেখিবলৈ পাইছে লোকেল চিকেন কাৰী অ'কে তো ইয়াতে 4-5 পিচ এয়া জোল লৈ লৈছোঁ গ্ৰেভি আৰু লগতে মাংসটো সৰু সৰু টুকুৰা আৰু কাৰী আছে দেখিবলৈ পাইছে ভাতৰ লগত অকণমান ধুনীয়াকৈ এতিয়ালৈকে যিকেইটা খালোঁ একদম ঘৰত বনোৱা মাৰ হাতৰ খাব আৰু কৈছে মইতো গাহৰিটো প্ৰথমতে খাইছিলোঁ দেখি পেলাই তেওঁ বহুত ভাল লাগিছিলে এতিয়া ইয়াৰে যিটো অকণমান যিটো মছলা টাইপ এটা গ্ৰেভি টাইপ গ্ৰেভি বুলি ক'বই নোৱাৰি কাষত যিটো লাগি আছে আৰু এতিয়া দেখিবলৈ পাইছে এইটো অকণমান খাব বিৰাট মন গৈ আছে দেখিবলৈ পাইছে ধুনীয়া ধুনীয়া 4-5 পিচ এনেকুৱা পাই যাব তো অ'কে তো দেখিবলৈ পাইছে ধুনীয়া পিচ গাহৰিটো আল্টিমেট লাগিছে চাব দেই হা বায়া শান্তি লাগি গৈছে সঁচাকৈ গৈছোঁ বিদ্যা এনেকুৱা গাহৰি বহুত কম জেগাত খাইছোঁ মানে গাহৰি মাংস খাই আছিলোঁ আৰু তেতিয়া লৈ আহিলে দেখিবলৈ পাইছোঁ ইয়াত বুন্দিয়া ভুজিয়া আৰু মিঠাই একচুৱেলি কি হ'ল কথাটো ইয়াতে বাইদেউজনী যিজনী বাইদেউক মই দেখাই দিছিলোঁ তেখেতৰ ল'ৰাৰাজি বিকজ এইবাৰ ইয়াৰে ছাগলী আৰু ছাগলীটো বহুত ফেমাছ মানে মটন কাৰী দেখিবলৈ পাইছে ধুনীয়া পিচ আৰু গ্ৰেভিটো চাওক আপোনালোকে গ্ৰেভিটো ধুনীয়া একদম চিম্পল ষ্টাইলৰ অ'কে অলপ গ্ৰেভি বেছিকৈ লৈ ৰ'ব তো এয়া আছে মটন আৰু এয়া আছে গ্ৰেভি ধুনীয়াকৈ গ্ৰেভিৰ লগত গৰম গৰম গ্ৰেভি গ্ৰেভিৰ লগত
মটনৰ পিচ বিৰাট ভাল লাগিছে দেখিবলৈ পাইছে ধুনীয়া ধুনীয়া মটনৰ পিচ আৰু সঁচাকৈ মানুহে যেতিয়া খাই ভাল পায় ন এটা ৰিজন আছে ধুনীয়া লাষ্টত হাঁহ খাব লাগে ধুনীয়া হাঁহ আছে সবৰে ইমোশ্যন হাঁহ এতিয়া কেৱল কোমোৰা দিয়া নাই ধুনীয়াকৈ হাঁহ লৈ লওক আৰু ইয়াৰ দেখিবলৈ পাইছেনে তো ইয়াৰ দেখিবলৈ পাইছে ধুনীয়া ধুনীয়া হাঁহৰ টুকুৰা আছে সৰু সৰু টুকুৰা এনেকুৱা বঢ়িয়া গ্ৰেভি আছে হাঁহৰ আলু চালু পুৰা ভাঙি লৈ এনেকৈ গ্ৰেভিৰ লগত অ'কে একো ক'ব লগা নাই আপোনালোকে যিসকলে খাই পাইছে গমেই পাইছে আৰু যিসকলে খাই পোৱা নাই কেতিয়াবা খাই যাব মই যিটো ফূৰ্তি অনুভৱ কৰিছোঁ ভিতৰৰ পৰা খাই পেলাই হাঁহৰ মাংসটো আল্টিমেট লাগিছে মানে দেখিবলৈ পাইছে অকণমান জ্বলা হয় কেৱল জালুক তালুক দিছে আৰু গছ এইবাৰ হ'ল মাছ এইটো দেখিবলৈ পাইছে ভাঙোন মাছ গোটাক গোটাই দি দিছে তো দেখিবলৈ পাইছে ধুনীয়া আৰু মানে ক'ব নালাগে ইয়াতে কোনো সন্দেহৰ প্ৰয়োজনে নাই অকণমান খাই টেষ্ট কৰোঁ ইয়াৰে গ্ৰেভিও আছে আলু আৰু বিলাহীৰ ধুনীয়া সেইটো অকণমান ট্ৰাই কৰোঁ সেইটো চিম্পল এতিয়া সময় হ'ল 12:42 আৰু দেখিবলৈ পাইছে মানুহ মানে ইতিমধ্যে আহ ষ্টাৰ্ট হৈ গৈছে আৰু একমান বজাৰৰ পৰা মানে পূৰা মানুহৰ ভৰ্তি থাকিব আপোনালোকে দেখিবলৈ পাইছে বাইদেউসকলে ধুনীয়াকৈ সকলোকে দি আছে আৰু মানুহে ধুনীয়াকৈ উপভোগ কৰি আছে আৰু বাইদেউ থেংক ইউ সঁচাকৈ ভাল লাগিল আপোনাকো থেংক ইউ আৰু সকলোকে থেংক ইউ এতিয়া বাৰু সকলো ব্যস্ত হৈ গ'ল সকলো মাছ মাংস দাম ধুনীয়া অলপ কৈ দিয়কচোন থুলমূলভাৱে যিটো বাকী চিষ্টেম আছে গাহৰিটো 70 টকা পৰ্কটো স্পেচিয়েলি বহুত ভাল পালো আপোনালোকে এইফালে যদি আহা নাই এইখনত সকলোতো গমেই পাইছে কোন কোন ইয়াতে আহি পেলাই কি কি খাইছে আপোনালোকে এবাৰ পাৰিলে কমেণ্ট কৰি জনাই দিব আপুনি যদি ইয়াতে আহিছে ধৰক গাহৰি যদি খাই ভাল পাইছে এটা কমেণ্ট কৰি জনাই দিব ডিব্ৰুগড় যদি ছাইডৰ পৰা এটা হাই দি দিব আৰু যদি আপোনালোক ইয়াতে অহা নাই এইফালে আহিলে কেতিয়াবা ডিব্ৰুগড় ইউনিভাৰ্চিটি একদম মানে হেৰিতে আছে কাষতে আছে তো আহিব আহি পেলাই ট্ৰাই কৰিব মইতো স্পেচিয়েলি ৰেকমেণ্ড কৰিম গাহৰিটো ছাগলীটো হাঁহটো ভাল লাগিছে বাকী লোকেল চিকেনটো কেনেকৈ গোটেইখিনি ভাল লাগিছে বাকী বিবেক কেনেকুৱা লাগিলে মজা লাগিছে গাহৰিটো আল্টিমেট বনাইছে আৰু ছাগলী মাংসটো মজা আৰু বাকী বিবেক দাহতো ডিব্ৰুগড়ৰ হয় এখেতেও এটা ভিডিঅ' বনাইছে ইয়াত আগতে তো ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংকটো থাকিব চেক কৰি ল'ব বিবেক মিক্সাৰ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা আৰু লগত ধুবটো কৰি দিবা 50,000 বেছি দিন নাই আৰু মজা মজা আপোনাৰ কেনেকুৱা লাগিলে মোৰ গাহৰিটো বহুত টেষ্টি লাগিলে হাঁহৰ মাংসটো গোটেইখিনি আইটেম বহুত টেষ্টি লাগিলে আপোনাৰ খাই থাকে মইতো আহি থাকোঁ ইয়াত লগৰ লগত আহি কিনে খাই থাকোঁ আৰু আমাৰ ধ্ৰুৱক ছাপৰ্ট কৰিব সকলো থেংক ইউ ব্ৰো থেংক ইউ ছ' মাছ তোমাক লগ পাই ভাল লাগিল আমাৰ বাইদেউ হোটেলৰ ভতিজা যদি ভাল পাইছে লাইক শ্বেয়াৰ কৰি দিব কমেণ্ট কৰি জনাই দিব কেনেকুৱা পাইছে আৰু চেনেলটো যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব 50,000 ছাবস্ক্ৰাইবাৰ হ'বই আৰু গাইজ প্লিজ কৰি দিব আৰু যদি ফেচবুকত আছে প্লিজ শ্বেয়াৰ কৰি দিব সকলোৰে লগত নেক্সট ভিডিঅ'ত লগ পাম যেতিয়া বাই বাই টেক কেয়াৰ লাভ বাই বাই